फ्रेंड्स एलेक्स दि फिगर्स ब्लॉग वीडियो ले आपन लोगक स्वागतम जनाइसु साक्सु किमान एता श्रृंखलित शब्द एदाल सरल रेखा दुई दुईर मिसिल ए जे आमी आसु ए बाकेट खनत ए आमी दुईर मिसिल तुर समुखत सक 22 2022 ए इमान धुनिया एता संख्या श्रृंखल आपन लोगे केतियो ना पाए सब केतियो ना होय जे 33 কোনো দিন নহয় কারণ 33 দিনিয়া মাল নাই গতিকে এই যেটো আজি 22/2/2022 এই যেটো মানে এটা সংখ্যা শৃঙ্খল এইটোৰ কাৰণে আমি বহু শতাব্দী অপেক্ষা কৰিছোঁ গতিকে আপোনালোকে ধাম ধুম আজি লিখক 22/2/2022 চাওকচোন কিমান ধুনীয়া এডাল সৰল ৰেখাত আজি দুয়ে সহ অৱস্থান কৰিছে গতিকে 22/2/2022 গতিকে চাওক এই সংখ্যাটো লিখিবলৈ আমি কিমান শতাব্দী জোৰা এই মানৱ সভ্যতাই অপেক্ষা কৰিছোঁ এনেকুৱা শব্দ শৃংখল কোনোদিন নাপাব এনেকুৱা সংখ্যা শৃংখল আমি কোনোদিন নাপাওঁ এই পাঠশালাৰ বুকুৰ পৰা এই 22 চাকচন 1 2 3 4 5 5টা 2 গতিকে চাওক এই পাঠশালাৰ বুকুত আজি আমি ব্যৱসায়ীসকলে এই কথাটো আমি উপলব্ধি কৰিছোঁ আৰু এই বস্তুটো কি হয় কাইলৈ ই এক ইতিহাস হৈ ৰ'ব যেতিয়া 23/2/2022 হ'ব ই কাইলৈ ইতিহাস হ'ব 22/2/2022 কাইলৈৰ পৰা ইতিহাস হ'ব গতিকে ইতিহাসৰ ৰাজসাক্ষী হ'বলৈ আমি আপোনালোকৰ সমুখত থিয় হৈছোঁ এই পাঠশালাৰ পৰা গোটেই পৃথিৱীক এটা মেছেজ দিব ওলাইছোঁ গতিকে হাই ফ্ৰেণ্ডছ 22/2/2022 এই সংখ্যাটোক এই তাৰিখটোক আপোনালোকে লিখিব চাওক আমি কিমান শতিকা জুৰি এই এনেকুৱা চাওক আজি দুইৰ মিছিল আপোনালোকে বহুত জীৱনত মিছিল দেখিছে কিন্তু এনেকুৱা দুইৰ মিছিল পৃথিৱীত ক'তো দেখা নাই আৰু এনেকুৱা দুইৰ মিছিল কোনোদিন নোলাব আমি পৃথিৱীৰ পৰা যিমান মিলিয়ন মানুহ আছোঁ আমি সকলোৱে এদিন হেৰাই যাম কিন্তু এই মিছিলটো আজি কি হয় সভ্যতাৰ বুকুত ইতিহাস হিচাপে আমি এৰি থৈ যাব খুজিছোঁ পাঠশালাৰ বুকুৰ পৰা গোটেই পৃথিৱীক এটা মেছেজ দিব ওলাইছোঁ 22/2/2022 কাইলৈ ই ইতিহাস হ'ব গতিকে ইতিহাসৰ ৰাজসাক্ষী হৈ থাকিব গোটেই পৃথিৱী আৰু এই পাঠশালাৰ পৰা এইটো মেছেজ আপোনালোকক দিব ওলাইছোঁ 22/2/2022 33/3/33 আমি লিখিব নোৱাৰোঁ কাৰণ মাহত 33টা দিন নাথাকে গতিকে কোনো সভ্যতাই ঢুকি নাপাব এই 22/2/2022 সময় আছে আপোনালোকেও লিখিব আজি ধাম ধুম চহী কৰিব 22/2/2022 কাইলৈৰ পৰা যেতিয়া 23 তাৰিখ আহিব ৰাতিপুৱাব ই পৃথিৱীৰ বুকুত ইতিহাস হিচাপে ৰৈ যাব আৰু এইটো মেছেজ আমি পাঠশালাৰ পৰা গোটেই পৃথিৱীক দিব ওলাইছোঁ এইখিনি 22/2/2022 এনেকুৱা চাওক এনেকুৱা ধুনীয়া সংখ্যা শৃংখল পৃথিৱীত আৰু ক'তো আপুনি আপোনালোকে দেখা নাপাব গতিকে এই যে আমি 22/2/2022 এই তাৰিখটোক এই সময়টোক আমি চেলিব্ৰেট কৰিছোঁ এয়া 22/2/2022 এই সুন্দৰ সংখ্যা শৃংখল চাওকচোন আজি আমি চেলিব্ৰেশ্যন আমি চেলিব্ৰেট কৰিছোঁ 22/2/2022 এই সময়টোক আমি কোনোদিন নাপাওঁ গতিকে এই ভণ্টিহঁতেও এই যে 22/2/2022ক চেলিব্ৰেট কৰিছে আজি মোবাইল বজাৰতো আমি চেলিব্ৰেট কৰিছোঁ 22/2/2022 গতিকে 22/2/2022 পৃথিৱীৰ বুকুত এই 22/2/2022 এই চনটো কাইলৈৰ পৰা এটা অতীত হৈ যাব গতিকে আজি আমি পাঠালাই গোটেই পৃথিৱীক এটা মেছেজ দিছোঁ ইমান ধুনীয়া সংখ্যা শৃংখল আমি 22/2/2022 কোনোদিন লিখিব নোৱাৰোঁ এনেকুৱা ইমান চাওকচোন একে শব্দ একে সংখ্যা যেন দুইৰ আজি মিছিল এই দুইৰ মিছিলটোক আমি এনজয় কৰিছোঁ আমি চেলিব্ৰেট কৰিছোঁ 22/2/2022 এই সংখ্যাকেইটা লিখিবলৈ মানৱ সভ্যতাই বহু শতাব্দী অপেক্ষা কৰিছিল এই দিনটো
সমাগত আমি কাইলৈ পৰা লিখিব নোৱাৰো কাইলৈ 23/2/2022 হ'ব চাওক আমি মিছিল বহুত দেখিছো কিন্তু সংখ্যাৰ মিছিল আমি কত দেখা নাই গতিকে চাওক এই সংখ্যাৰ মিছিল লৈ আজি পাঠশালাৰ পৰা গোটেই পৃথিৱীক এইটো এটা মেছেজ দিব ওলাইছো 22/2022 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